Hello aspirants, do you know why many aspirants study for years, complete the syllabus, even write test series but still score low in mains? So, the reason is not lack of knowledge, rather it is the mistakes made during the exam hours. So, let us know from our mentor that what are the most common mistakes aspirants made in their exam hours. হয় আপুনি যেটো কলে মেইনছৰ ৰিলেটেড বস্তুটো যে আমি দেখা পাওঁ বহুত এক্সপেৰিয়েন্স আছে যোনে 4-5 বছৰৰ পৰা ধৰক ভালদৰে তেওঁলোকে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকে ভাল কোচিং ইনষ্টিটিউটত কোচিং লৈ আছে ডেইলি এনসাৰ ৰাইটিং প্ৰেক্টিসো কৰি আছে কিন্তু তাৰ পিছতো তেওঁলোকৰ মেইনছটো ক্লিয়াৰ হোৱা নাই তো তাৰ এটা বহুত ডাঙৰ ৰিজন আছে আজিকালিৰ দিনত হেতু হৈছে যে গোইং টু মাচ উইথ দ্য ফ্লো মানে ধৰক মই কি ক'ব বিচাৰিছো এনেকুৱা হৈছে যেটা ফিক্স ফৰ্মেট বনাই দিয়ে কোচিং ইনষ্টিটিউট বিলাক যেনে এনেকৈ লিখিব লাগিব সো সবে হেতু মতে লিখিবলৈ যায় সো হোৱাট ইট ডাজ ইজ এক্সামিনাৰজনৰ মাইণ্ডত এটা বেয়া ইমপ্ৰেছনহে পেলাই হেতুৱে যে এই ল'ৰাজনৰ বা ছোৱালীজনীৰ নিজৰ মানে কোনো ধৰণৰ তেওঁলোকৰ একো টেলেণ্ট নাই তেওঁলোকক যিটো বস্তু শিকাই দিয়া হৈছে এটা ফৰ্মেট বনাই দিয়া হৈছে সেইমতে লিখিব মই জাষ্ট কেইটামান এক্সাম্পল দিব বিচাৰিছোঁ উই হেভ টক টু certain examiners of APSC who have recently checked the papers of APSC mains and they have said that they are disappointed in certain things. First of all, etatu hoise they focused upon the handwriting. Handwriting to beya hole apnalokor content to jimane bhal hok telokhe sabole ichha nokore hetu telokhe bar koise. Second ami eta kotha buji palu je data kotha koisile je dhorok question to buji napai. Question to dhorok gram panchayator kiba ta related question dile jitu teo mukosto kori anise question to কি বিচাৰিছে এটো তেও ম্যাটাৰ নকৰে ওয়ার্ড তো দেখা পালে ধৰক গ্রাম পঞ্চায়তৰ কোৱেশ্চন হয় মই হেটো লিখি থৈ আহিম মই যেটো পঢ়িছো গ্রাম পঞ্চায়তৰ ধৰক ফাংচনৰ ওপৰত তোমাৰ হৰিলে যে এটো প্ৰেজেন্ট ডে কনটেক্সটত হৰিলে তো প্ৰেজেন্ট ডে কনটেক্সটত নিলিখি প্লাই গুতে গ্রাম পঞ্চায়ত কেনেকৈ বনিছিলে কোনটো এমেন্ডমেন্ট হেভি হৈছিলে তো হেইবিলাক বস্তু লিখিবলৈ যায় সো হেটো এটা ডাঙৰ ভুল যে কোৱেশ্চনটোৱে কি বিচাৰিছে হেটো এড্ৰেছ নকৰে থাৰ্ড এটা ভুল মই ক'ব বিচাৰো যে তেওঁলোকে কি কৰে ফ্লো চাৰ্টস ৰিগাৰ্ডিং ফ্লো চাৰ্টস কোচিং ইনষ্টিটিউটবিলাকে এইটো বস্তু ফ'কাছ কৰে যে ফ্লো চাৰ্ট আপোনালোকে বহুত ইউজ কৰিব যেতিয়া এনচাৰ লিখিব তেতিয়া ফ্লো চাৰ্ট যেতিয়া লিখিব দেট ইজ অলছ' এ কেছ অফ কনচাৰ্ণ আউট অফ দ্য 20 কুৱেশ্যন যদি আপোনালোকক 20টা কুৱেশ্যন অকল ফ্লো চাৰ্টে বনাই থৈ আহে আপোনালোকে চ' হোৱাট উইল দ্য এক্সামিনাৰ থিংক চ' টু মাছ অফ ফ্লো চাৰ্টছ ইজ অলছ' ভেৰি বেড তো সেই বস্তুটো তেওঁলোকে ফ'কাছ কৰিছে যে ইমানেই বেছি ফ্লো চাৰ্ট তেওঁলোকে বনাই দিয়ে যে দে গেট ইৰিটেটেড ৰাইট চ' এইকেইটা বস্তু আজিৰ ভিডিঅ'টোত মই এইকেইটা বস্তু ফ'কাছ কৰিব বিচাৰিছোঁ যে এইকেইটা ভুল বহুত ব্ৰিলিয়েণ্ট ষ্টুডেণ্ট আছে কিন্তু তেওঁলোকে সেই মানে ভেড়াৰ জাকত যাবলৈ গৈ পেলাই নিজকে হেৰাই গৈছে চ' নিজস্বতাটো ৰাখিব নিজৰ যিটো টেলেণ্ট আছে সেইটো এক্সপ্ল'ৰ কৰিব ট্ৰাই কৰক and I think next time তোমালোকে sure successful hoba so আজি আমি গম পালো that what are the things aspirants should avoid during the main exam hours we will bring you more such relevant content to support your preparations so stay connected with us and follow Ashoka IAS Academy for regular updates